এবসুর কেন্দ্রীয় সমিতির উদ্যোগে চিরাংয়ে উদযাপন হলো উনত্রিশতম সন্ত্রাস বিরোধী দিবস উনিশশো সালে ত্রিশে জুলাই দুষ্কৃতীদের হাতে মৃত্যু হয় আবসুর সভাপতি যৌ সম্বলা বসুমতারীর তারপর থেকে ত্রিশে জুলাই দিনটি সন্ত্রাস বিরোধী দিবস হিসেবে পালন করে আসা হচ্ছে অনুষ্ঠানে উপস্থিত ছিলেন বিটিআর প্রধান প্রমোদ বড়ো বড়ো সাহিত্য সভার সভাপতি ডক্টর সুরথ নার্জারি মন্ত্রী ইউজি ব্রহ্মসহ আরও অনেকে আজিৰ এই ত্ৰিছ জুলাই যিটো সন্ত্ৰাস বিৰোধী দিৱস ইয়াত প্ৰথমতে মই যিজন মহান নেতাৰ নামত এই দিৱসটো পালন কৰা হয় জহলাও চমলা বসুমতাৰী তেখেতৰ স্বৰ্গীয় আত্মাৰ প্ৰতি মই শ্ৰদ্ধাঞ্জলি জনাইছোঁ তেখেতে সদায় যাতে স্বৰ্গত শান্তিৰে থাকিব পাৰে ইয়াৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আমাৰ জহলাও চমলা বসুমতাৰী সহধৰ্মিনী আমি বাজেই সকলোৰে শ্ৰদ্ধাৰ বাজেই ভানুমতি আৰু তেখেতৰ পুত্ৰী আৰু তেখেতৰ পৰিয়ালবৰ্গলৈ আমাৰ মৰম আৰু সমবেদনা আমি জ্ঞাপন কৰিছোঁ নাইনটিন নাইণ্টি ছিক্সৰ পৰা নিখিল বড়ো ছাত্ৰ সন্থাৰ নেতৃত্বত এণ্টি টেৰৰিজিম ডে অবজাৰ্ভ কৰা হৈছে সন্ত্ৰাস বিশ্বৰ বিভিন্ন প্ৰান্তত সময়ে সময়ে আমি দেখিবলৈ পাইছোঁ আৰু সেই সন্ত্ৰাস আমাৰ অঞ্চলটোও বাদ দি যোৱা নাই আমাৰ অঞ্চলতো সন্ত্ৰাস তেনেকুৱা পৰিৱেশ বা হত্যাকাণ্ড বা তেনেকুৱা পৰিৱেশবিলাক আমাৰ মাজতো আহিছিলে যেতিয়াই যেতিয়াই তেনেকুৱা ঘটনাবিলাক হয় কোনোবা এটা অঞ্চলত কোনোবা এটা জনগোষ্ঠী বা কোনোবা এটা অঞ্চল পিছুৱাই থাকিব লগা হয় আৰু সেই অঞ্চলৰ বুদ্ধিজীৱী চিন্তাবিদ পজিটিভ চিন্তাবিলাক সদায় তলত থাকিব লগা হয় বা তল পৰিব লগা হয় যদি ভাল চিন্তা পজিটিভ চিন্তাবিলাক ইণ্টেলেকচুৱেলবিলাক সমাজৰ আগশ্ৰেণীৰ যিবিলাক নেত নেতৃস্থানীয় লোকসকল যদি তলত পৰি থাকিব